Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে বেঙেনাৰ পকৰি। আৰু বেঙেনা পকৰি মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। মই বেঙেনা লৈছো, বেঙেনা মই সৰু সৰু বেঙেনা লৈছো আৰু ইয়াত লৈছো বেসন আৰু বেসনত দিছো মই নিমখ, হালধি, শুকান জলকীয়া পাউডাৰ আৰু দিছো মই সোডা। আৰু প্ৰথমতে এতিয়া মই এই বেটাৰটো বনাই লম বেসনৰ। এই গুটেই বস্তুখিনি প্ৰথমতে মই মিক্স কৰি লৈছো আৰু লাহে লাহে অলপ অলপকৈ পানী দি গৈছো। পানী মই একেবাৰে দি দিয়া নাই। পানী মই একেবাৰে দি দিলে মানে গুটি গুটি বান্ধি যোৱাৰ চান্স থাকে। সেইকাৰণে মই অলপ অলপ পানী দি গৈছো আৰু বেটাৰটো মই মিক্স কৰি গৈছো। মোৰ এতিয়া বেসনৰ বেটাৰখিনি ৰেডি হৈ গ'ল আৰু এতিয়া মই বেঙেনাখিনি কাটি লম। মই আপোনাৰ বেঙেনা কটাৰ যেটো ষ্টাইল মই সেইটো দেখুৱাই লৈছো। এয়া এনেকৈ মাজেৰে দুফাল কৰি দিব। এয়া মই ঠিক তেনেকৈ প্ৰত্যেকটো বেঙেনাই এনেকৈ মাজেৰে দুফাল কৰি ল'ম। ঠাৰিডাল কিন্তু কাটি নেপেলাব। ঠাৰিডাল আকৌ এনেকৈ লাগি থাকিবলৈ দিব। এয়া এইটো যেনেকৈ লাগি আছে তেনেকৈ লাগি থাকিবলৈ দিব। আৰু এতিয়া মই বেঙেনাখিনি গোটেইখিনি কাটি লম। এতিয়া মোৰ বেঙেনাখিনি গোটেইখিনি কাটি হৈ গ'ল আৰু এতিয়া দিম মই ইয়াত নিমখ আৰু দিছোঁ হালধি পাউডাৰ আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি ল'ম। হালধি আৰু নিমখখিনি মিক্স কৰি হৈ গ'ল আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছোঁ আৰু কেৰাহীখন গৰম হ'বলৈ দিছোঁ। মই কেৰাহীত তেল দিছিলোঁ আৰু তেলখিনি গৰম হৈ গৈছে। বেঙেনাখিনি হাফ ফ্ৰাই কৰি ল'ম। বেঙেনাখিনি ফ্ৰাই কৰি হৈ গৈছে। এতিয়া মই এটা বাউলত উলিয়াই ল'ম। এয়া মই বেসনৰ বেটাৰখিনি বেঙেনাত লগাই লৈছোঁ আৰু এতিয়া মই এয়া পকৰি বনাই যাম। ঠিক তেনেকৈ আপোনালোকেও বনাই ল'ব। এয়া মই পকৰিখিনি বনাই লৈছোঁ আৰু এই ঠাৰিডালতে ধৰি ধৰি লুটিয়াই দিছোঁ। আপোনালোকে পাৰিলে ঠাৰিডালতে ধৰি ধৰি লুটিয়াই দিব, নহ'লে এই হেতা এখন ল'ব, ৰুটি ভজাৰ যিখন হেতা আছে সেইখন ল'ব, সেইখনেদি লুটিয়াই দিলেও হ'ব যদি ধৰিবলৈ আপোনালোকৰ অসুবিধা হয়। পকৰি ৰেডি হৈ গ'ল আৰু এতিয়া মই এখন প্লেটত উলিয়াই লৈছোঁ। এয়া মোৰ বেঙেনাৰ পকৰি ৰেডি হৈ গ'ল আৰু আপোনালোকৰ যদি মোৰ বেঙেনা পকৰিৰ ৰেচিপিটো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। Breathe in the air, the light that surrounds me. If we hold ourselves together, we'll go far. Created a space, in my head it was empty.